গাইজ, মই আজি এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰত আহিছোঁ। ভাত কেৰেলা এনেকৈ খাইছেনে বাৰু? ভাত কেৰেলাৰ পুৰ কেনেকৈ বনায় ৰেচিপিটো চাওঁচোন বাৰু আপোনালোকৰ লগত। প্ৰথমে মই ভাত কেৰেলাখিনি ভালদৰে বাকলি গুচাই তাৰ যিবোৰ ছালটো আছিলে এইখিনি ভালদৰে গুচাই পেলাই ভালকৈ ফালি ফালি মই প্ৰেচাৰ কুকাৰত হালধি আৰু নিমখ অকণ দি দুফাল দুফাল কৰি পেলাই ভালদৰে সিজাই লৈছোঁ। এইখিনি সেয়া চাওক, মই ধুনীয়াকৈ বইল কৰি লৈছোঁ। লৈ পেলাই এটা হুইচেলে দিছোঁ যিহেতু ভাতকেৰেলাখিনি বহুতেই কোমল হয়, গতিকে বেছিকৈ দিলে সিজি একদম পেনপেনীয়া হৈ যাবগৈ, গতিকে খায়ো ভাল নালাগিব আৰু বনায়ো ভাল নালাগিব। এতিয়া গোটেইখিনি মই ভালদৰে পানীখিনি যোৱাকৈ কাঢ়ি লৈছোঁ। ইয়াতে বগা সৰিয়হ 2 চামুচ মই তিয়াই পেষ্ট বনাই লৈছিলোঁ। তাতে 1 চামুচ নিমখ দিছোঁ, 1/2 চামুচ চেনি দিছোঁ আৰু 1/2 চামুচ জলকীয়া গুড়া আৰু 1/2 চামুচ হালধি গুড়ি দি পেলাই ভালদৰে মছলাখিনি এছাইড কৰি ৰাখি দিছোঁ। এইখিনি মছলাৰ আমাৰ প্ৰয়োজন হ'ব যেতিয়া আমি পুৰটো বনাম তেতিয়া এইখিনি আমাৰ। এতিয়া বইল কৰি লোৱা ভাতকেৰেলাখিনি ভালদৰে তাৰ ভিতৰত থকা গুটিখিনি এখন চামুচেৰে গোটেইখিনি চুচি পেলাই উলিয়াই দিয়া হৈছে। গোটেইখিনি যেতিয়া এপিচ এপিচকৈ গোটেইখিনি গুটি উলিয়াই দিয়া হ'ব। সিজাই লোৱা ভাতকেৰেলাখিনিৰ গুটিখিনি এতিয়া মই মিক্সিত ভালদৰে পেষ্ট বনাই ল'ম। ধুনীয়াকৈ মিহিকৈ আমি পেষ্ট বনাই ল'ম। কেৰাহীত তেল অলপ দি দিছোঁ, ভালদৰে এইটো হিট হ'বলৈ দিছোঁ। এতিয়া যিখিনি আমাৰ মছলা আমি লৈ লৈছিলোঁ ভাতকেৰেলাৰ গুটিৰ মছলা, যিখিনি গুটিখিনি পেষ্ট বনাই ৰাখিছিলোঁ, আৰু সৰিয়হ, আদা আৰু নহৰু, পিঁয়াজ গোটেইখিনি একেলগে আমি পেষ্ট বনাই লৈছিলোঁ। সেই পেষ্টটো এতিয়া আমি ইয়াতে ধুনীয়াকৈ তেলত ফ্ৰাই কৰিম। তেলত ফ্ৰাই কৰাৰ পিছত এই ইয়াৰ পৰা তেলটো এৰি যাব লাগিব আৰু কেঁচাৰ গোন্ধটো নাইকিয়া, টোটেলি নাইকিয়া হ'ব লাগিব, তেতিয়াহে মছলাটো ভাল লাগিব খাবৰ কাৰণে, অন্যথা ভাল নালাগিব মছলাখিনি খাওঁতে। গতিকে ইয়াতে যেতিয়া পেষ্টটো আমি দিছোঁ তেলত, এইখিনি ভালদৰে আমি ভাজি লৈছোঁ। ভালদৰে ভাজি আছোঁ এতিয়া, বহুত টাইমলৈকে আমি এইখিনি মছলাখিনি ফ্ৰাই কৰি থাকিম। চাওকচোন মছলাখিনি এতিয়া কালাৰটো চেঞ্জ হৈ গৈছে, অলপ মানে শুকান শুকান টাইপৰ হৈছে, তেলটো এৰি দিছে। এতিয়া এইখিনি আমি নমাই ৰাখিম। চাওক, আমি এতিয়া এটা এটাকৈ ভাতকেৰেলাৰ মাজত মছলাখিনি সুমুৱাই ভালদৰে এটা পেকিং কৰি দিছোঁ ধুনীয়াকৈ, যাতে মছলাখিনি ওলাই নাযায় ফ্ৰাই কৰোঁতে। ধুনীয়াকৈ এইখিনি এটা এটাকৈ মায়ে চব চামুচত দি ভৰাই দিছে। এয়া 2 চামুচ চাউলৰ গুড়া, অকণমান হিং দিছোঁ, ইয়াতে অলপমান হালধি দিছোঁ, এয়া হালধি, অকণমান হালধি দিছোঁ আৰু অকণমান নিমখ দিয়া হ'ব, এয়া অকণমান নিমখ। ইয়াতে অকণমান আটা দিছোঁ মিক্স কৰি। এইখিনি মই ভালদৰে পেষ্ট বনাই লৈ তাত অকণমান ডুবাই ডুবাই এতিয়া ধুনীয়াকৈ ফ্ৰাই কৰিছোঁ মচমচীয়াকৈ। কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু সকলোৱে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।